সাগরত সাগরত আমারে সখিয়া আকুল বিয়াকুলি সপোনৰ হাঁহিতে চাই হো সপোনৰ হাঁহিতে চাই। শিৱসাগৰ জিলাৰ নাজিৰা সন্দিকৈ গাঁৱৰ নিবাসী এজন যুৱক, নাম প্ৰজ্ঞান সন্দিকৈ। সৰুৰে পৰা আছিল সংগীতৰ প্ৰতি ৰাপ, সেইবাবে অভিভাৱকে গড়গাঁৱত অৱস্থিত ইমন কল্যাণ সংগীত মহাবিদ্যালয়ত নামভৰ্তি কৰি দিয়ে আৰু তাৰ পৰাই 8 বছৰীয়া সংগীতৰ শিক্ষা গ্ৰহণ কৰে। ইয়াৰ পিছতে প্ৰজ্ঞানে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অন্তৰ্গত ডক্টৰ ভূপেন হাজৰিকা পৰিৱেশ্য কলা অধ্যয়ন কেন্দ্ৰত সংগীত বিভাগত নামভৰ্তি কৰি 3 বছৰীয়া শিক্ষা গ্ৰহণৰ জৰিয়তে স্নাতক ডিগ্ৰী লাভ কৰিবলৈ সক্ষম হয়। সকলো সময়তে পৰিয়ালৰ পৰা যথেষ্টখিনি অনুপ্ৰেৰণা লাভ কৰা প্ৰজ্ঞানে বিভিন্ন সময়ত মঞ্চত গীত পৰিৱেশন কৰি প্ৰশংসা লাভ কৰিবলৈ সক্ষম হৈছে। প্ৰজ্ঞানৰ এই সংগীত জগতৰ যাত্ৰা অব্যাহত থাকে, তাৰ বাবে সকলোৰে পৰা আশীষ কামনা কৰিছে। খবৰ লাইভৰ তৰফৰ পৰাও প্ৰজ্ঞানৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। আমাৰে সখিয়া আকুল বিয়াকুলি সপোনৰ হাঁহিতে চাই হো সপোনৰ হাঁহিতে চাই সপোনত কুঁৱৰে আহু দিয়া নীলে মতলীয়া সখি খাই হো মতলীয়া সখি খাই দিঠকৰ বাতৰি সপোনত মিলিলে আছিল সখি বাটে সপোন সাগৰত সাগৰ উটি বাহি ঘূৰি ফুৰিছো মনৰে আকাশত আকাশ উটি বাহি ঘূৰি ফুৰিছো মোৰ মৰমৰ সঁচা তোলৈয়ে ৰচা কেতিয়া হবি মো ও মোৰে কণে পাহৰি নাযাবি তই বুকুৰে কণে। মোৰ নাম শ্ৰী প্ৰজ্ঞান সন্দিকৈ, মই শিৱসাগৰ জিলাৰ নাজিৰা সন্দিকৈ গাঁও নিবাসী। মই প্ৰথমতে সৰুৰে পৰা বহুত সংগীতৰ প্ৰতি ৰাপ আছিল। এটা প্ৰথমতে মোক মাহেঁতি সেই ৰাপ দেখি সংগীতৰ ক্ষেত্ৰত আগবাঢ়ি যাবলৈ মোক প্ৰথম গড়গাঁও অৱস্থিত ইমন কল্যাণ সংগীত মহাবিদ্যালয়ত মোক নামভৰ্তি কৰাই দিলে। তাত মই সংগীতৰ চৰ্চা কৰিলোঁ। তাৰপিছত এতিয়া বৰ্তমান ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অন্তৰ্গত ডক্টৰ ভূপেন হাজৰিকা পৰিৱেশ্য কলা অধ্যয়ন কেন্দ্ৰত মই সংগীতৰ চৰ্চা কৰি থকা হৈছে আৰু যিমানটো পাৰিছোঁ সিমানটো চেষ্টা কৰি গৈছোঁ। আৰু বহুতকেইজন বিশিষ্ট সংগীত শিল্পীক অনুসৰণ কৰোঁ, তাৰ ভিতৰতে আছে ভূপেন হাজৰিকা, জুবিন গাৰ্গ, জ্যোতিপ্ৰসাদ আগৰৱালা, বিষ্ণুপ্ৰসাদ ৰাভা, তেওঁলোকৰ গীতসমূহ মই চৰ্চা কৰি থকা হয় আৰু বিভিন্ন সময়ত বিভিন্ন মঞ্চতো মই তেওঁলোকৰ গীতসমূহ পৰিৱেশন কৰিছোঁ আৰু সকলোৰে আশীষ কামনা কৰিছোঁ যাতে মোৰ সংগীতৰ ক্ষেত্ৰখনলৈ মই আৰু অলপ আগবাঢ়ি যাব পাৰোঁ। অস্ত আকাশতে সপোন ৰহণ খানি। নাজিৰাৰ পৰা ভাস্কৰ জ্যোতি মহন্ত, ৰিপৰ্ট, খবৰ লাইভ।